ফালে পোহৰলে ঢকুৱাখনা কাণ্ডৰ নতুন তথ্য আহিছে সুনীল গগৈৰ অভিযন্তা জয়ন্ত গোস্বামীৰ এক বিস্ফোৰক বাৰ্তালাপ পোহৰলৈ আহিছে সুনীল গগৈৰ গোপন কেমেৰাত বন্দী হৈ আছিল এই বাৰ্তালাপ কামৰ বাবে ধন বিচাৰিছিল পিএইচৰ ঘিলামৰা সংমণ্ডলৰ অভিযন্তা গৰাকীয়ে আৰু সুনীল গগৈৰ গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ হৈছিল জয়ন্ত গোস্বামী উক্ত ঘটনাৰ সৈতে হত্যাকাণ্ডৰ যোগসূত্ৰ থকাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে ঘটনাৰ সঠিক ন্যায় বিচাৰিছে মৃত সুনীল গগৈৰ পুত্ৰই পিতৃ হত্যাকাৰী কৰায়ত্ব কৰাৰ দাবী উত্থাপন কৰিছে পুত্ৰই আমি পুনৰ জনাইছো ঢকুৱাখানাত যি ঘটনা সংঘটিত হৈছিল প্ৰাক্তন বিজেপি এগৰাকী নেতা সুনীল গগৈ তেওঁক হত্যা কৰা হৈছিল খুব নৃশংসভাৱে হত্যা কৰি সুমনিত জ্বলাই দিছিল এতিয়াও ছিন্নমুণ্ডৰ সন্ধানত আছে আৰক্ষী অভিযান প্ৰক্ৰিয়া এতিয়াও চলি আছে গতিকে সেই ঘটনাটোৰ সৈতে আৰু এটা ঘটনাৰ যোগসূত্ৰ বিচাৰি পাইছে এতিয়া পৰিয়ালৰ লোকে কাৰণ কেইটামান দিন পূৰ্বে ঘিলামৰা সংমণ্ডলৰ এগৰাকী অভিযন্তাৰ নাম জয়ন্ত গোস্বামী জয়ন্ত গোস্বামীক গ্ৰেপ্তাৰ কৰা হৈছিল জল জীৱন মিছনৰ কিছু কেলেংকাৰী সংঘটিত কৰিছিল জয়ন্ত গোস্বামী আৰু জয়ন্ত গোস্বামীক কৰায়ত্ব কৰাৰ ক্ষেত্ৰত কিছু ভূমিকা গ্ৰহণ কৰিছিল সুনীল গগৈ আৰু সেই ঘটনাটোৰ সৈতে সুনীল গগৈৰ এই হত্যাকাণ্ডৰ সৈতে হয়তো জয়ন্ত গোস্বামীৰ সেই ঘটনাটো কিছু যোগসূত্ৰ থাকিব পাৰে তেনে সন্দেহ কৰা হৈছে পৰিয়ালৰ লোকে তেনে সন্দেহ কৰিছে এতিয়াও ৰহস্যৰ আৱৰ্তক আছে ঢকুৱাখানাৰ বিজেপি নেতাৰ সেই ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা দেওবাৰে নিশা ঘটনাস্থলীত উপস্থিত হৈছিল ফৰেনচিক চি আই ডিৰ দল হত্যাকাৰীয়ে গাড়ীৰে গুৱাহাটীৰ পৰা সুনীলক অনুসৰণ কৰাৰ সন্দেহ কৰিছে গাড়ীখনৰ সন্ধানত আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে স্নিফাৰ ডগৰ সহায়ত হত্যাকাৰীৰ সন্ধানত আৰক্ষীৰ অভিযান ঘটনা সন্দৰ্ভত ইতিমধ্যে দুগৰাকীক আটক কৰিছে আৰক্ষীয়ে আৰু এই হত্যাকাণ্ডত ব্যৱহৃত চোকা অস্ত্ৰৰো সন্ধান লাভ কৰিছে আৰক্ষীয়ে কাৰণ বৰ্বৰভাৱে খুব জঘন্যতাৰে টুকুৰা টুকুৰকৈ সুনীলক কটা হৈছিল আৰু তাৰ পাছত মুগাৰ চুমনিত নি সুনীলক জ্বলাই দিয়া হৈছিল খুব নৃশংসতাৰে এই হত্যাকাণ্ডটো সংঘটিত কৰিছিল গতিকে সেই হত্যাকাণ্ড সংঘটিত কৰা অভিযুক্তই হত্যাকাৰীয়ে ব্যৱহাৰ কৰা চোকা অস্ত্ৰৰ এই মুহূৰ্তত সন্ধান লাভ কৰা কিছু তথ্য আমাৰ হাতত আহি পৰিছে আৰক্ষীয়ে সেই সন্ধান লাভ কৰিছে জঘন্য বৰ্বৰভাৱে হত্যা কৰা হৈছিল বিজেপি নেতা সুনীল গগৈক ডিঙি কাটি হত্যা কৰা হৈছিল প্ৰাক্তন বিজেপি নেতাগৰাকীক জে জে এমৰ ঠিকাদাৰগৰাকীক হত্যা কৰা হৈছিল টুকুৰা টুকুৰকৈ কাটি সুমনিত সুনীল গগৈৰ মৃতদেহটো জ্বলাই দিছিল ৰাজ্য কঁপাই যোৱা এটা ভয়ংকৰ ঘটনা এতিয়ালৈকে উদ্ধাৰ হোৱা নাই সুনীল গগৈৰ ছিন্নমুণ্ড কটামূৰৰ সন্ধানত সাপতীয়া চেতিয়া গাঁৱত তীব্ৰ অভিযান প্ৰক্ৰিয়া অব্যাহত আছে দুৰ্নীতি নিবাৰকৰ জলসম্পদ বিভাগৰ দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল আৰু দুৰ্নীতিগ্ৰস্ত সেই বিষয়াগৰাকীৰ নাম আছিল জয়ন্ত গোস্বামী জয়ন্ত গোস্বামীক আজিৰ পৰা কেইটামান দিন পূৰ্বে গ্ৰেপ্তাৰ কৰা হৈছিল আৰু জয়ন্ত গোস্বামী গ্ৰেপ্তাৰৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰিছিল সুনীল গগৈয়ে আৰু তেওঁৰ পুত্ৰৰ ভাষ্য অনুসৰি সুনীল গগৈ পুত্ৰই এটা কথা উল্লেখ কৰিছিল যে দেউতাৰ সৈতে সেই ব্যক্তিগৰাকীৰ সঘনে কথা কৈছিল সুনীল গগৈ পত্নীয়ে এই কথা কৈছিল যে জয়ন্ত গোস্বামীৰ তৰফৰ পৰা তেওঁ গ্ৰেপ্তাৰ হোৱাৰ পাছৰ পৰা কিছু ভাবুকি আহিছিল তেওঁক হত্যা কৰা হ'ব প্ৰাণে মৰাৰ কিছু ভাবুকি প্ৰদান কৰিছিল এই কথাখিনি সুনীল গগৈৰ পত্নী সুনীল গগৈ পুত্ৰই কিন্তু প্ৰকাশ কৰিছে গতিকে পৰিয়ালৰ লোকৰ এটা এক অভিযোগ সকলোৱে এতিয়া সন্দেহ কৰিছে যে ঘিলামৰা সংমণ্ডলৰ সেই অভিযন্তাগৰাকী জয়ন্ত গোস্বামী যিগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে সেই ঘটনাটোৰ সৈতে সুনীল গগৈ হত্যাকাণ্ডৰ নিশ্চয়কৈ কিবা যোগসূত্ৰ আছে গতিকে এই গোটেই ঘটনাটোৰ সন্দৰ্ভত এতিয়াও তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে ঘটনাৰ সঠিক ন্যায় বিচাৰিছে এতিয়া মৃত সুনীল গগৈ পুত্ৰ গাঁওবাসীয়ে যিহেতু ধাৰাবাহিকভাৱে অভিযান প্ৰক্ৰিয়া চলি আছে তদন্ত প্ৰক্ৰিয়া এতিয়াও চলি আছে যিটো বিস্ফোৰক কথোপকথনৰ ভিডিঅ' এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে যিটো গোপন কেমেৰাত বন্দী হৈছিল সুনীল গগৈৰ এই মুহূৰ্তত সেই অভিযন্তাগৰাকী পি এইচৰ সেই অভিযন্তাগৰাকীৰ সৈতে সুনীল গগৈ কি বাৰ্তালাপনো আছিল তেওঁ কেমেৰাত কি দৃশ্যাংশ বন্দী হৈছিল আমি সেয়া আপোনালোকলৈ আগবঢ়াই লৈছোঁ এইটো ভুল বুজাবুজি হয় তাৰ একো নহয় মই আপোনাক নিদিওঁ বুলি ভবা নাছিলো মই পইচা নাই মই সেইকাৰণে কৈছো মই কিবা এটা দিছিলো আপুনি বেয়া পালে আকৌ এইটো আৰু মই তাৰ বোলে পইচাই নাই তাৰ বোলে পইচাই নাই পইচা বিল এতিয়া মোৰ লাষ্ট বিলটো বহুত দিন লাগিব নহয় পইচাটো লৈ পেলাই নিৰুদ্ধ হ'লে হ'ল আকৌ আপোনাৰ ইয়াতে বিল নাহিব নে কিনো বাৰু চাই কেনেকৈ ধৰি আছে এইটো ভুল বুজাবুজি হয় তাৰ একো নহয় মই আপোনাক নিদিওঁ বুলি ভবা নাছিলো মই পইচা নাই মই সেইকাৰণে কৈছো মই কিবা এটা দিছিলো আপুনি বেয়া পালে আকৌ এইটো আৰু মই
আৰু এয়া আমি দৃশ্যাংশ দেখুৱাইছো এটা এটা বিস্ফোৰক ভিডিঅ' এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে সুনীল গগৈৰ মোবাইলৰ কেমেৰাত এই গোটেই ঘটনাৰ দৃশ্যাংশ বন্দী হৈছিল যেতিয়া এই অভিযন্তা গৰাকী জয়ন্ত গোস্বামীৰ হৈতে গিলামৰা সংমণ্ডলৰ জয়ন্ত গোস্বামীৰ হৈতে তেওঁ কিছু কথোপকথন এই মুহূৰ্তত আমি দেখুৱাইছো টকা পইচাৰ কিছু লেনদেনৰ কথা তেওঁলোকে পাতিছে গতিকে তেওঁ হয়তো খুব গোপনে এই ভিডিঅ'টো সংগ্ৰহ কৰিছিল তেওঁ মোবাইলত আজিও আছে সেই ভিডিঅ'টো এই মুহূৰ্তত আমাৰ হাতত সেই দৃশ্যাংশ আহি পৰিছে আমি দেখুৱালোঁ সেই অভিযন্তাগৰাকী পৰৱৰ্তী মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছিল আৰু জয়ন্ত গোস্বামীক গ্ৰেপ্তাৰ কৰাৰ পাছতে কেনেকৈ সুনীল গগৈ হত্যাকাণ্ড হ'ল দুৰ্বৃত্তই কিয় সুনীল গগৈক হত্যা কৰিলে সুনীল গগৈক হত্যা কৰাৰ আঁৰত কি ৰহস্য লুকাই আছে নে জয়ন্ত গোস্বামীৰ গ্ৰেপ্তাৰক সন্দেহত যি ধৰণে সকলোৱে কৈ আছে যে সুনীল গগৈ পুত্ৰকে ধৰি তেওঁৰ পত্নীকে ধৰি গাঁওবাসীয়ে যিটো কথা কৈ আছে যে সুনীল গগৈ ঘটনাৰ সৈতে হয়তো জয়ন্ত গোস্বামীৰ ঘটনা দুয়োটা ঘটনাৰ যোগসূত্ৰ আছে এই কথাখিনি সঁচা নেকি আৰু সেই তদন্ত প্ৰক্ৰিয়া কেনেধৰণে আগবাঢ়িছে আমি সেইসমূহ জনাম কিন্তু তাৰ প্ৰাক মুহূৰ্তত এটা মন্তব্য আমি আগবঢ়াই ল'ব বিচাৰিছোঁ সেই মন্তব্যটো হৈছে সুনীল গগৈ পুত্ৰৰ এই বিষয়টোৰ সন্দৰ্ভত সুনীল গগৈ পুত্ৰ আৰু পত্নীয়েও কিছু মন্তব্য কৰিছে প্ৰথমে আমি পুত্ৰৰ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ তই কি কৈছিলে গোটেই বিষয় সন্দৰ্ভত পিতৃৰ বিষয়ে তেওঁ কি কৈছিল আমি শুনো আহক ভাবো কি দিছে কেনেকৈ দিছে সেইটো কোৱা নাই দেউতাই খালি কৈছিলে কেইজনমান ঠিকাদাৰ আছে বুলি কেইজনমান মানুহৰ যি আছে বুলি কৈছে জয়ন্ত গোস্বামী যিজন নেকি অভিযন্তা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তেখেতৰ পক্ষৰ পৰা আহিছিলে নেকি দেউতাই কোৱা মতে সেইটো হৈছে মানে জয়ন্ত গোস্বামী যি টিম বুলি ক'ব লাগিব এতিয়া জয়ন্ত গোস্বামী যি টিমত মানুহ আছিলে টিমবিলাক টিমত কেনেকুৱাবিলাক মানুহ আছে তেওঁৰ আণ্ডাৰত যি ঠিকাদাৰ আছিলে সেইবিলাক ঠিকাদাৰবিলাকে আছিলে এইবোৰ ইয়াৰ ওচৰ পাজৰ মানুহ নে আঁতৰৰ মানুহ ইমান ভালকৈ মই নাজানিম গোটেই কথাখিনি তোমাক আৰক্ষীয়ে সোধ পোছ কৰিছে নাই কথাখিনি কৈছে নাই সুধিছে চব কৈছে আমাৰ আগত কোৱাৰ দৰে কোৱা হৈছে এতিয়া হত্যাকাণ্ডটো নিশ্চিত সেইটো এটা এটা নৃশংস হত্যাকাণ্ড কি দাবী কৰিবা তোমালোকৰ পৰিয়ালৰ ফালৰ পৰা আমাৰ এটা দাবী আমাক যি এইটো এতিয়া হত্যাকাণ্ড হৈছে আমাৰ মোৰ দেউতাক ন্যায় দিব লাগে আৰু দোষীক উচিত শাস্তি দিব লাগে সেয়া মন্তব্য পুত্ৰৰ সুনীল গগৈ পুত্ৰই কৈছে যে দেউতাৰ ন্যায় বিচাৰিছোঁ এই ধৰণৰ মন্তব্য কৰিছে আৰু এই খবৰৰ সন্দৰ্ভত আমি আৰু অধিক তথ্য আপোনালোকক জনাম ঢকুৱাখানালৈ ইতিমধ্যেই ৰাওনা হৈছে আৰক্ষী সঞ্চালক প্ৰধান জে পি সিং সুনীল গগৈ হত্যাকাণ্ডৰ তদন্তৰ নিৰীক্ষণৰ বাবে ইতিমধ্যে জে পি সিং তালৈ ৰাওনা হৈছে দেওবাৰে ঘটনাস্থলী পৰ্যবেক্ষণ কৰিছিল চি আই ডিৰ এটা দলে পুংখানুপুংখভাৱে তদন্ত কৰিছিল ফৰেনচিকৰ দলেও ইতিমধ্যেই ঢকুৱাখানাত উপস্থিত হৈছে কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়া আই পি এছ সংযুক্ত পৰাশৰৰ নেতৃত্বত উপস্থিত হৈছে আৰক্ষী বিষয়াসকল পুনৰ জনাইছোঁ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই গোটেই ঘটনাৰ তদন্তৰ বাবে ইতিমধ্যে ঢকুৱাখানাত উপস্থিত হৈছে ঢকুৱাখানালৈ তেওঁ ৰাওনা হৈছে চি আই ডিৰ এটা দল উপস্থিত হৈছে ফৰেনচিকৰ দলেও গোটেই ঘটনাৰ তন্ন তন্নকৈ পৰীক্ষা কৰিছে পুংখানুপুংখকৈ সকলোবোৰ দিশ লক্ষ্য কৰা হৈছে ঢকুৱাখানালৈ ইতিমধ্যে ৰাওনা হৈছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং সুনীল গগৈৰ হত্যাকাণ্ডৰ তদন্ত নিৰীক্ষণৰ বাবে ৰাওনা হৈছে দেওবাৰে ঘটনাস্থলী পৰ্যবেক্ষণ কৰিছিল চি আই ডিৰ এটা দলে আৰু এই ঘটনাৰ পুংখানুপুংখভাৱে তদন্ত কৰি আছে ফৰেনচিকৰ দলটোৱেও ইতিমধ্যে ঢকুৱাখানাত উপস্থিত হৈছে কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়া আই পি এছ সংযুক্ত পৰাশৰৰ নেতৃত্বত উপস্থিত হৈছে আৰক্ষী বিষয়াসকল তেওঁলোকে গোটেই বিষয়টোৰ সন্দৰ্ভত খুব ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে কাৰণ এতিয়াও সুনীল গগৈ ছিন্ন মুণ্ড বিচাৰি পোৱা নাই চোকা অস্ত্ৰৰ সন্ধান ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে গতিকে সেইসমূহ দিশ সেই ঠাইখিনিত আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনী আৰক্ষীয়ে সেই ঠাইখিনিত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে খুব ক্ষিপ্ৰতাৰে যিহেতু জে পি সিং ইতিমধ্যে ৰাওনা হৈছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত আমি আৰু অধিক তথ্য আপোনালোকক জনাবলৈ চেষ্টা কৰিম ৰাজ্য কপাই যোৱা এটা খুব নৃশংস হত্যাকাণ্ড টুকুৰা টুকুৰকৈ কাটি সুনীল গগৈক দুৰ্বৃত্তই জ্বলাই দিছিল এতিয়াও ছিন্ন মুণ্ড পোৱা নাই আৰক্ষীয়ে সেই সন্দৰ্ভতো তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত